সকলো ভিউৱাৰ্চকে নীতাছ কিটচেন চেনেললৈ পুনৰ স্বাগতম জনালোঁ আজি মই বনাবলৈ লৈছোঁ ভাপত দিয়া পিঠা ভাপত দিয়া এই পিঠা খাবলৈ খুবেই সুস্বাদু হয় আৰু বনাবলৈ একেবাৰে সহজ মইনো কেনেকৈ এই পিঠা বনালোঁ তাকে আজি আপোনালোকক দেখাব বিচাৰোঁ চাওঁচোন আহক তাৰ বাবে মই দুকাপ কেঁচা পিঠাগুড়ি লৈছোঁ পিঠাগুড়িখিনি মই এটা বাউলত এনেকৈ লৈ লৈছোঁ আৰু আমাক লাগিব চেনি চেনি মই পূৰা এক কাপ লোৱা নাই একাপতকৈ অলপ কম লৈছোঁ আৰু লৈছোঁ এয়া ৰুকি লোৱা নাৰিকল নাৰিকল মই এক কাপ লৈছোঁ আৰু ইয়াতে দি দিম ঘিউ এচামুচ এইখিনি দিয়াৰ পিছত আমি হাতেৰে ভালকৈ এইখিনি সানিম খুব ভালকৈ সানিব লাগে যাতে গোটেই মিশ্ৰণখিনি ভালকৈ মিক্স হৈ যায় আৰু নাৰিকলত যিহেতু অলপ পানী থাকে তো এইখিনি এনেকৈ ভালকৈ অলপ দেৰি সানি থাকিব বহুত বেছি ইয়াত পানীও দৰকাৰ নাই আমি যিমানটো দৰকাৰ সিমান পানী দিম মাত্ৰ এই মিশ্ৰণটো অলপ সেমেকা হ'ব লাগে তাতে অকণমান পানী মই ঘূৰাই দিছোঁ এনেদৰে ভালকৈ সানি ল'ব এতিয়া এইখিনি সনা হৈ গৈছে এতিয়া মই এনেকুৱা চাহৰ গিলাচ কেইটামান লৈ লৈছোঁ আৰু গিলাচকেইটা মই তলত এনেদৰে ফুটা কৰি লৈছোঁ আৰু এতিয়া আমি যিখিনি মিশ্ৰণ সানিছিলোঁ পিঠাগুড়িৰ এই মিশ্ৰণখিনি আমি এই গিলাচখিনিত এনেকৈ ভৰাই যাম একেটা প্ৰচেছতে আমি গোটেইখিনি গিলাচ এনেকৈ ভৰাই লওঁ এইখিনি চব ভৰোৱা হৈ গৈছে এতিয়া এনেকৈ অকণমান গিলাচকেইটা ঠুকুৰিয়াই দিম আৰু অকণমান ওপৰৰ পৰা হেঁচি দিম খুব বেছি সেচি দিব নালাগে এয়া এইখিনি ৰেডি হৈ গ'ল এতিয়া মই গেছৰ ওপৰত এটা চচপেন পাতি দিছোঁ চচপেনত এয়া পানী উতলি আছে আৰু মই এনেধৰণৰ এখন ফুটা ফুটা থাল লৈ লৈছোঁ এই থালখন মই চচপেনটোৰ ওপৰত এনেদৰে দি দিম আৰু এতিয়া এই থালখনৰ ওপৰত মই এই গিলাচখিনি এনেদৰে দি দিম ইয়াত প্ৰথমে চাৰিটা গিলাচ দিছোঁ কাৰণ ইয়াত বেছি গিলাচ নধৰে আৰু বাকীকেইটা পিছত দি দিম এতিয়া এইকেইটা ঢাকোন মাৰি প্ৰায় এক মিনিটমান সময়ৰ বাবে এনেকৈ ৰাখি দিব এক মিনিট হৈ গ'ল এইকেইটা হৈ গৈছে আমি এইকেইটা এতিয়া প্লেটখনত উলিয়াই ৰাখিম আৰু বাকীকেইটা একেটা পদ্ধতিতে আমি ভাপত দি ল'ম আপোনালোকে এনেধৰণৰ থাল বজাৰত ডাঙৰো কিনিবলৈ পাব মাত্ৰ চচপেনটো অকণমান ডাঙৰ লাগে যেতিয়া চচপেনটো ডাঙৰ হ'লে আপোনালোকে থালখনত একেলগে বহুতকেইটা পিঠা বনাব পাৰে এইকেইটাও হৈ গৈছে সেইকেইটাও মই প্লেটত উলিয়াই ৰাখিছোঁ এতিয়া এইকেইটা অকণমান ঠাণ্ডা হোৱাৰ পিছতে মই এনেকৈ উলিয়াই দিম আৰু চব কিমান ধুনীয়াকৈ ওলাই গৈছে এই পিঠা দেখিবলৈ যিমান ধুনীয়া খাবলৈও সঁচাকৈ বহুত ভাল লাগে গোটেইকেইটা একেটা প্ৰচেছতে আমি উলিয়াই ল'ম উলিয়া হৈ গ'ল এতিয়া তাতে মই চেৰিৰে সজাই দিম এয়া সজোৱা হৈ গ'ল আপোনালোকে এইবাৰ বিহুত কিন্তু এই ভাপত দিয়া পিঠা বনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে লাইক আৰু কমেণ্ট কৰিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থাকিল পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ